মূল খুঁটিলৈ আহি আছে এনএলএফবিৰ সদস্য পুনৰ 21 গৰাকী এনএলএফবিৰ সদস্য ওলাই আহিল মূল খুঁটিলৈ সংগঠনটোৰ ছেকেণ্ড আইচি বি গোসুখন আৰু প্লেটুন কমাণ্ডাৰ বি জাংক্ৰিখন আহিল মূল খুঁটিলৈ কুকৰেজৰ সত্যপুৰ চিঙিমাৰীত অস্ত্ৰ শস্ত্ৰ জমা দিলে চৰকাৰক যোৱা 22 জুলাইত ওদালগুৰিৰ লালপুৰত এনএলএফবিৰ সেনাধ্যক্ষ এম বাথা আৰু অধ্যক্ষ বিক্ৰম ইছলাৰী ওৰফে বকুৰ নেতৃত্বত মূল খুঁটিলৈ আহিছিল এনএলএফবিৰ সদস্য ইয়াৰ পিছতে কুকৰেজৰ আৰু জাৰবাৰীত দেওবাৰে 32 গৰাকী শীৰ্ষ এনএলএফবিৰ নেতা আৰু সদস্য উভতি আহিছিল মূল খুঁটিলৈ আৰু আজি তৃতীয় গোটত 21 গৰাকী সদস্য আহিল মূল খুঁটিলৈ বৰ্তমানলৈকে 76 গৰাকী সদস্য উভতি আহিছে শান্তিৰ বাবে আর যুদ্ধবিরতিত উভতি অহা এই সকল এনএলএফবির সদস্যক আদরণি জানাইছে বিটিআর বাসিয়ে কিন্তু কিহর ভাবে গৈছিল এনএলএফবিলৈ কিহর ভাবে গঠন করেছিল এনএলএফবি এই সন্দর্ভত কি কলে শুনক মধ্যস্থতাকারী পৃথিবী নারায়ণ দেব মেছে সেইদিনা 23 তারিখে মূলতীত উভতি অহার পিছত 24 জুলাই তারিখে অসমৰ মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার লগত এডমিনিষ্ট্রেটিভ স্টাফ কলেজত যে এনএলএফবির কেডার আর আমার যৌথভাবে এক মানে মিটিং আলোচনা হয় সেই আলোচনার যে আন্তরিকতা দেখাইছে আর কৈছে যে যিমানবোর কেডার্স আছে মূলতিলৈকে উভতি আহক শান্তি আলোচনা আগবাড়িব যিমানবোর কেডার প্রকৃত কেডার রিহেবিলিটেশনত নামখিনি ফার্স্ট প্রায়োরিটিরে আমি করবলৈ চেষ্টা করিম মূল খুঁটিলৈ উভতি অহা এনএলএফবিৰ সদস্যসকলক আদৰণি জনায় সকলোৱে বিটিআৰ বাসীয়ে শান্তি কামনা কৰে শান্তি ঘূৰি অহাটো বিচাৰে বিটিআৰৰ জনতাই এওঁলোকে যেনেকুৱা আমাক আদৰণি জনাইছে আমি এনএলএফবি হিচাপে আলোচনা কৰিবলৈ আহিছোঁ গতিকে আজিও আহিব আমাৰ ল'ৰাকেইটা গোটাইখিনি প্ৰক্ৰিয়াটো শেষ কৰি আমি ভাল এটা আলোচনাৰ দিশে আগবাঢ়ি যাম চৰকাৰৰ লগত 15 আগষ্টৰ পূৰ্বে বা 15 আগষ্টৰ পিছত বাকী এনএলএফবিৰ সদস্যসকলো মূল খুঁটিলৈ উভতি আহিব কোকৰাজাৰৰ পৰা কনক চন্দ্ৰ বড়ো ডি এ নিউজ প্লাছ